Woo! Mm -hmm. জোনাক মায়াৰে মন উতলা কুৰি পাৰত কহুঁৱা ফুলিলে মন উতলা ক হয় আহিনৰ পথাৰ শুৱনি কৰি মাজুলীত এতিয়া কহুঁৱাৰ সাগৰ সদৃশ পৰিৱেশ সুন্দৰ এক বাতাৱৰণে বিৰাজ কৰিছে মাজুলীৰ চতুৰ্দিশে দেখিবলৈ পোৱা গৈছে যে এই সময়তে শৰতৰ আগমনৰ বতৰালৈ মাজুলীৰ আকাশ মাজুলীৰ পথাৰ সকলো এতিয়া শুৱনি হৈ পৰিছে পৰিৱৰ্তন ঘটিছে ইয়াৰ আকাৰ আকৃতি আৰু দেখিবলৈ পোৱা গৈছে মাজুলীৰ কমলাবাৰী ফেৰীঘাটৰ সমীপৰ এই বিশাল পথাৰত এনেদৰে শুভৰঙী কুঁহাৰ নাচোন দেখিবলৈ পোৱা গৈছে একেদৰে আচলতে আকাশ শুৱনি কৰি পৰিভ্ৰমী পক্ষীৰ আগমন ঘটিছে নদীদ্বীপ মাজুলীলৈ এই শৰত চহকী শৰত এই শৰত চহকী ঋতু মাজুলীৰ বাবে কাৰণ এই সময়তে মাজুলীৰ বিভিন্ন উৎসৱ পাৰ্বণ অনুষ্ঠিত হয় আগন্তক ৰাসক লৈয়ো ব্যস্ততা হৈ ব্যস্ত হৈ পৰে শিল্পীসকল এয়া হৈছে কমলাবাৰী সমীপৰ কমলা ফেৰীঘাটৰ সমীপৰ দৃশ্য আৰু একেদৰে আচলতে আকাশ শুৱনি কৰি ডাৱৰ ৰং সলনি হোৱা পৰিলক্ষিত হৈছে সলনি হৈছে মাজুলীৰ পথাৰসমূহত এনেদৰে কুঁহাৰ শুভ ফৰঙি নাচোনে সকলোৰে মন পুলকিত কৰি তুলিছে মাজুলীৰ এই পৰিৱেশে আকৰ্ষিত কৰিছে দেশী বিদেশী পৰ্যটকসকলকো বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰ্যটকৰ আগমন ইতিমধ্যে আৰম্ভ হৈছে আৰু এই সময়ত তালিকা ভৰি পৰিছে যিসমূহ আচলতে অতিথিশালা আছে তাতো এতিয়া থাকিবলৈ আচলতে আগতীয়াকৈ তেওঁলোকে বুকিং আৰম্ভ কৰিছে আৰু এই মাজুলীৰ পৰিৱেশৰ এই সময়ত মই দেখুৱাইছোঁ কেনেদৰে আচলতে খুব এক চহকী বাতাৱৰণ চহকী পৰিৱেশ চৰাই চিৰিকটিৰ মাতত চৰাই চিৰিকটি কোলাহলত এই নিৰ্জনতা আঁতৰিছে আৰু শৰতৰ এই সময় চহকী কৰি তোলা প্ৰকৃতিৰ এই অনবদ্য অৱদানে সকলোৰে মন প্ৰাণ পুলকিত কৰি তুলিছে কি ক'বা কেনে লাগিছে শৰতৰৰ আগমনৰ লগে লগে প্ৰকৃতিৰ যি নান্দনিক পৰিৱৰ্তন সেই পৰিৱৰ্তনে আমাৰ মন প্ৰাণ পুলকিত কৰি তোলে মনোমুগ্ধ কৰি তোলে আচলতে শৰতৰ আগমনৰ লগে লগে মাজুলীৰ এতিয়া বৰ্তমান কহুঁৱা ফুলিছে দেশী বিদেশী পৰ্যটকৰ আগমন ঘটিছে এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে আৰু শৰত শৰত আগমনৰ লগে লগে আচলতে মাজুলীত এতিয়া ঋতু ঋতুৰাণী যিহেতু শৰত আৰু সেই শৰতৰ লগত সংগতি ৰাখিয়ে মাজুলীত যি ৰাস মহোৎসৱ উদযাপন কৰা হয় আৰু সেই ৰা ৰাস মহোৎসৱৰ ক্ষেত্ৰতো মানুহ এতিয়া সকলো ব্যস্ত হৈ পৰিছে আৰু সেয়াই খুবেই ভাল লাগে এতিয়া দেখিবলৈ পাইছোঁ ইমান ধুনীয়াকৈ কহুঁৱা ফুলিছে আৰু সকলোৰে মন প্ৰাণ পুলকিত কৰি তোলে সঁচাকৈয়ে এক মনোমু নান্দনিক পৰিৱেশ সঁচাকৈয়ে এক নান্দনিক পৰিৱেশ এক প্ৰত্যেকজন পৰ্যটককে আকৰ্ষিত কৰিব পৰা চহকী সম্ভাৰেৰে ভৰপূৰ হৈ পৰিছে মাজুলী এতিয়া আৰু এনেদৰে কুহুাৰ এখন ৰাজ্য বিশাল এলেকা জুৰি এনেদৰে কুহুৱা ফুলিছে চকুৰে মনালৈকে বিস্তীৰ্ণ এলেকা এইসমূহ কুহুৱাক সযতনে ৰাখিছে প্ৰকৃতিপ্ৰেমীসকলেও আৰু এনে সময়তে আচলতে কবিৰ কবিতাত নিগৰি আহে ন ন কবিতা সুৰকাৰে সুৰ দিয়ে নতুন গীতৰ সৃষ্টি হয় গুণগুণ গানৰ কলি সকলোৰে মুখত বাগৰি থাকে বৰ্ষা শৰত আহি পালে সেই কহুৱা ফুলিছে কি ক'বা কেনে লাগিছে বহুত ভাল লাগিছে এই মানে এই শৰতৰ কালতে আমাৰ মাজুলীবাসীৰ বাবে বহুত মানে এই শৰতৰ কালতে মাজুলীবাসী বহুত উৎফুল্লিত হৈ থাকে কাৰণ এই শৰতৰ কালতে ৰাস মহোৎসৱ আহে মানে সৰুৰ পৰা বৃদ্ধলৈকে এতিয়া সকলোৰে মুখে মুখে ৰাসৰ গান সকলোৱে আনন্দৰে ভৰপূৰ হৈ থাকে ৰাসৰ কাৰণে বহুত ভাল লাগিছে আৰু কহুঁৱা ফুলো ইমান ধুনীয়াকৈ ফুলিছে বৰষাই এগৰাকী প্ৰতিষ্ঠিত কণ্ঠশিল্পী আৰু বৰষাই বৰষাৰ কণ্ঠত আমি অকণমান শৰতৰ গীতো শুনো কি গাবা অকণমান কলি এটা হয় শাৰদী কোমল জোনাক মায়াৰে মন উতলা কৰে জুৰি টিৰ পাৰত কহুঁৱা ফুলিলে মন উতলা ক হারদী কোমল জোনাক মায়ারে মন উতলা কে জুরিটির পারত কহুয়া ফুলিলে মন উতলা কে বতাজে শেওয়ালি ফুলর খানে চাকি হো হরা উজলিল জোনাকি উজিলমিল তুমি ও হানাই হো তালি উজলিল জোনাকি উজিলমিল তুমি ও হানাই তোমার পাবলে মন উতলা ক ৰে হাৰদী কোমল জুনাক মায়াৰে মন উতলা ক ৰে খুব সুন্দৰ খুব সুন্দৰ বৰ্ষা আৰু বৰ্ষাৰ এই গীতৰ কলিৰ দৰে এনেধৰণৰ সুন্দৰ হৈ পৰিছে আৰু খুব এক ধুনীয়া ভাল লগা পৰিৱেশে বিৰাজ কৰিছে জুৰিৰ পাৰত কহুঁৱা ফুলিছে মৃদু মলয়াত কহুৱাই নাচোনত নাচোনে আচলতে সকলোৰে সকলোকে মন প্ৰাণ পুলকিত কৰি তুলিছে মাজুলীৰ এই বাতাৱৰণ মাজুলীৰ এই সৌন্দৰ্য মাজুলীৰ স্বকীয় বৈশিষ্ট্যই প্ৰত্যেকজন মাজুলী প্ৰেমী বা প্ৰকৃতি প্ৰেমিকে মাজুলীলৈ আকৰ্ষিত কৰে বা মাজুলীৰ এই পৰিৱেশত প্ৰত্যেকজন অতিথি আচলতে মন্ত্ৰমুগ্ধ হৈ পৰে এই ৰাস বা এই শৰত এই সময়ত ইতিমধ্যে পৰ্যটকৰ আগমন ঘটিছে কি ক'বা আচলতে এই সময়ত মাজুলীলৈ অহা পৰ্যটকসকলৰ প্ৰতি কি আহ্বান জনাবা মাজুলীলৈ অহা পৰ্যটকসকলৰ প্ৰতি এইটোৱে আহ্বান জনাম যে ইমান সুন্দৰ পৰিৱেশ তেওঁলোকে পৰ্যবেক্ষণ কৰক আৰু আপোনালোকৰ চেনেলৰ যোগেদিয়ে মই সমূহ অসমবাসী ৰাইজক আগতীয়াকৈ ৰাসলৈ নিমন্ত্ৰণ জনাইছোঁ খুব সুন্দৰ আৰু এনেদৰে আচলতে প্ৰত্যেকজন মাজুলীয়ালে এতিয়া ব্যস্ত হৈ পৰিছে প্ৰত্যেকজন মাজুলীল এতিয়া আচলতে আগন্তুক উৎসৱক লৈ পেলাই ক্ৰমান্বয়ে ব্যস্ততা তেওঁলোকৰ বৃদ্ধি পাইছে মাজুলীৰ এই বাতাৱৰণ চহকী বাতাবৰণ আৰু অধিক আচলতে মাজুলীক ৰসাল কৰি তুলিছে মাজুলীৰ সৌন্দৰ্য মাজুলীৰ চহকীয় বৈশিষ্ট্য মাজুলীৰ নৈসৰ্গিক সোভা প্ৰকৃতিৰ এই অনবদ্য উপাদানে আচলতে প্ৰত্যেকৰে মন প্ৰাণ পুলকিত কৰি তুলিছে এনে পৰিৱেশ নদীৰ পাৰৰ জুৰিৰ পাৰত এই যি বাতাৱৰণ যি পৰিৱেশ সেই পৰিৱেশে আচলতে সঁচাকৈয়ে মাজুলীৰ ৰহণ দুগুণে চৰাইছে শৰতৰ এই সময় অধিক অধিক আচলতে চহকী কৰি গছে বনে নদীৰ পাৰে আচলতে একে স্বকীয় সৌন্দৰ্যৰে আচলতে বিৰাজমান হৈ পৰিছে এনে পৰিৱেশত প্ৰত্যেকজন মাজুলীলৈ অহা অতিথিয়ে মাজুলীৰ এই ভ্ৰমণ তেওঁলোকৰ জীৱনৰ চহকী ভ্ৰমণ হিচাপে পৰিগণিত হ'ব বুলি আশাও প্ৰকাশ কৰিছে মাজুলীবাসীয়ে